মৰণি কাগজৰ চাহ বাগিচাত যোৱা শনিবাৰে এটা মনমাতৃ ঘটনা সংঘটিত হৈছিল যিটো ঘটনাই সমগ্ৰ বাগিচাখনত এক চাঞ্চল্য সৃষ্টি কৰিছিল আচলতে দুটি শিশু পুখুৰীত পৰি শলী সমাধি ঘটি ঘটিছিল কিন্তু আচলতে যি শলীল সমাধি ঘটাৰ যিটো প্ৰেক্ষাপট সেইটো কিন্তু স্বাভাৱিক নহয় আচলতে এই যিখন পথাৰ মই বৰ্তমান যি নগাডেৰা পথাৰত বৰ্তমান উপস্থিত আছোঁ আৰু আৰু এই নগাডেৰা পথাৰৰ সমীপত যি আচলতে গাঁত আছিল আচলতে গাঁতটো নিজে হোৱা গাঁত বা তেনেকুৱা নহয় ইয়াৰ পৰা এই গাঁতটোৰ এই এই যিটো গাঁত দেখিছে আপুনি যি পানী দেখিছে ইয়াৰ পৰা কিছুদিন পূৰ্বে পথ নিৰ্মাণৰ বাবে ৰাজু আগত গৰলা নামৰ এগৰাকী ঠিকাদাৰে ইয়াৰ পৰা তেওঁ মাটি কঢ়িয়াই লৈ গৈছিল কেবা যি ট্ৰেক্টৰ আছে বা ডাম্পাৰ আছে তেওঁ মাটি কঢ়িয়াই লৈ গৈছিল তাৰপৰা পথ নিৰ্মাণৰ বাবে এটা গড়কাপাণী পথ নিৰ্মাণৰ বাবে ইয়াৰ পৰা মাটি খানি লৈ গৈছিল কিন্তু পথ আচলতে এই যিটো পুখুৰী এই পুখুৰীটো যেতিয়া জে চি বি এ খানিলে ইয়াত খন্দাৰ পাছত যিটো সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে যিহেতু স্থানীয় লোক আছে ইয়াত যথেষ্ট সংখ্যক ইয়াত জলবসতি আছে শিশু আছে সেই আচলতে বিপদৰ আশংকাত আচলতে এই ইয়াত যিহেতু বেয়া দিব লাগিছিল কিন্তু বেয়া নিদিয়াৰ ফলত এনে এটা দুৰ্ঘটনা সংঘটিত হ'ল যাৰ ফলত দুটি শিশুৱে প্ৰাণ হেৰুৱাবলগীয়া হ'ল এতিয়া ঘটনাটো নতুন মূল হৈছে আচলতে এই ঘটনাটো উদঘাটন হৈছে যিহেতু যে এটা এটা স্বাভাৱিক দুৰ্ঘটনা নহয় যাৰ আচলতে ঠিকাদাৰ আৰু একাংশ যি লোক নিৰ্মাণ বিভাগৰ বিষয়াৰ আচলতে গাফিলতিৰ কাৰণে এনেকুৱা এটা ঘটনা সংঘটিত হ'ল তাক লৈ এতিয়া স্থানীয় ৰাইজ উত্তেজিত হৈ পৰিছে বা তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইতিমধ্যে ৰাজু আগৰৱালা আৰু যি মাটি মালিক সেই মাটি মালিকৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে আৰু আমি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ চাওক কিমান দ

ৰাজু ভূমি আৰু সঞ্জয় মানকি দুটি আচলতে খুব শিশু বাৰ বছৰীয়া বছৰৰ পৰা প্ৰায় তেৰ বছৰীয়া দুটি শিশু আৰু ইয়াতে তেওঁলোকে গা ধুইছিল গা ধুবলৈ আহিছিল যাৰ ফলত ইয়াত তেওঁলোকৰ শলী সমাধি ঘটিবলগীয়া হ'ল স্থানীয় লোক আছে মাতৃ আছে মই তেওঁলোকৰ ওচৰলৈ যাবলৈ বিচাৰিম যিটো ঘটনা সংঘটিত হ'ল আপোনাৰ পুত্ৰৰ নাম কি আছিল ঘৰৰ পৰা কাপোৰ কানি খুলিলে আহি পিনি আৰু লৰাটো ওলাই গ'ল তাৰপিছত আমি ভাবিছো খেলিব গৈছে বুলি তাৰপিছত দুঘণ্টামান পাছত এটা লৰা গ'ল আমাৰ ঘৰ বোলে তহঁতৰ বোলে ৰাজুক বোলে নোহোৱাবি বুলি কলো বোলে পুখুৰীটো সোমাই গল তেতিয়া আমি দুইটাই দৌৰি আহিছো ৰছী চচি লৈ আহিছো যে মই ভাবিছো সোমাইছেহে আমিতো উঠাব পাৰিম হে সেইটো কাৰণে পালো আমি সেই লৰাটো কাক দিব আপোনাৰ পুখুৰীৰ মানুহটোকো দুখ দিব লাগিব নিশ্চয় নেতৃত্ব আছে আমি আচ্ছা নেতৃত্বৰ পৰা বক্তব্য লম যিহেতু দেখিছো যে এটা অতি জঘন্য ঘটনা বুলি কব লাগিব মমাণ্টিক কাণ্ড যি আচলতে যাৰ ফলত দুটিকৈ শিশুৱে মৃত্যুক আঁকি লবলগীয়া হল ঠিকাদাৰ সম্পূৰ্ণ গাফিলতি আছে ইয়াত কি কব চাওক এইটো যিটো ঘটনা হৈছে এইটো সম্পূৰ্ণ গাফুলতি এজন ঠিকাদাৰৰ এটা অৱহেলাৰ কাৰণে তেখেতলোকৰ দুৰ্নীতিৰ কাৰণে আৰু যি ভুল কৰিলে এই ভুলৰ ভোকটো বুকি কাকতান চাহ বাগিচাৰ মানে হ'ল কি দুটা পৰিয়ালৰ মানে ল'ৰা ছোৱালী মৃত্যুবৰণ কৰিব লাগে তেখেতৰ সাধাৰণ লাভৰ কাৰণে তেখেতৰ সাধাৰণ ভুলৰ কাৰণে কব গলে এটা হ'ল কি নিশ্চিত ঘটনা হৈছিলে বেৰ নাছিলে কবলৈ গলে যদিও তেওঁ ডাম্পাৰৰ যোগেদি জে চি বিৰ খুৱাইছিলে বেৰৰ ব্যৱস্থা কৰিবলৈ প্ৰটেকশ্যনৰ ব্যৱস্থা কৰিব লাগে দিব লাগিছিলে কিন্তু তেনেকুৱা ধৰণৰ দিয়া নাই কব লাগিলে তেখেতৰ কথা কিন্তু নিজৰ লাভালম্ভৰ কাৰণে মাটি লৈ গ'ল জে চি বিৰ ঠাতে মাটি লৈ গ'ল কিন্তু বাগানৰ ল'ৰা ছোৱালীয়ে ইয়াত ইয়াত গাঁতত সোমাই মৰিলেও মৰক তেখেতৰ মানে ভাৱ ধৰা এইটো কব ৰাজু ৰাজু আগৰবালি আমি গম পাইছো আর পথ নির্মাণ করেছিলেন আমি জানা মতো হল কি যোৰহাট বিধানসভা সমষ্টিৰ অন্তৰ্গত থকা কাকজান চাহ বাগিচা নাগাদাৰ নতুনকৈ নিৰ্মাণ কৰিবলৈ আমি এম পি ফাণ্ডে ফাণ্ড হয় ক'বলৈ গ'লে ত' এই পথটো নিৰ্মাণ কৰিবলৈ যাওঁতে ক'বলৈ গ'লে কাকজানৰ পৰা হ'ল কি খেতি কৰা মাটি তেওঁলোকে লৈ গৈছে কোৰিয়াই ক'বলৈ কি ভূমি হাণ্ড্ৰেড পাৰ্চেণ্ট কি কি ভূমি ক'ব গ'লে ধৰা আৰু বিশেষকে এই মাটিডোখৰ ক'বলৈ কোম্পানীৰ আণ্ডাৰত আছে আৰু কোম্পানীয়ে চৰকাৰে টেক্স দি থাকে ক'ব গ'লে ইয়াৰ পৰাপক্ষত ক'বলৈ গ'লে তেওঁলোকে এন' চি ল'ব লাগিছিলে বা অনুজ্ঞাপত লব লাগে যে মাটিটো খানিব পাৰিম নোৱাৰিম ক'ব লাগে আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি দেখি কৈছো গাৰ সাপ্তানি বিভাগ যিটো ৰ'দ বিভাগ আছে তেওঁলোকৰ এটা পাৰ্মিশ্যন এটা ল'ব লাগিছিলে কিন্তু ক'বলৈ গ'লে আৰু তেওঁলোকে পাৰ্মিশ্যন দিছে যদিও ক'ত দিছে আমাৰ খেতি পথাৰৰ মাটিত নিশ্চিত আৰু আপোনালোকৰ গাৰ ভক্তি বিভাগ হওক বা প্ৰশাসন বা তিনিটা দিন পাৰ হৈ গৈছো ক'বলৈ আমি যোৱা ইংৰাজী কালি কালি আমি এজ এজাৰ দিছো কবলৈ এজাহাৰৰ পৰিণত একো ব্যৱস্থা লোৱা নাই কবলৈ গলে আমি অতি অতি সোনকালে ক'ব গ'লে ৰাজু আগৰ নামত আমি এজাহাৰ দিছো তেখেতক সোনকালে কৰায়ক্ত কৰি শাস্তি দিয়াৰ ব্যৱস্থা কৰো নহ'লে আঠ হওক বা জনসাধাৰণক লৈ পিনে আমি তীব্ৰ আন্দোলন মানে গঢ়ি তুলিম আৰু ইয়াৰ পৰা উদ্ভৱ হ'বলগীয়া সম্পূৰ্ণৰূপে জগৰীয়া হ'ব নিশ্চয়কৈ আচলতে যি ঠিকাদাৰে হওক বা যি বিভাগীয় কৰ্তৃপক্ষ হেমাহীৰ কাৰণে আচলতে গাফিলতিৰ কাৰণে নীতি বহিভূত হ'ব পাৰে ইয়াৰ পৰা মাটি খানি নিয়াৰ ফলত দুটিকৈ শিশুৱে প্ৰাণ হেৰুৱাবলগীয়া হ'ল তাক লৈ এতিয়া তীব্ৰ প্ৰতিকাৰ সৃষ্টি হৈছে চাঞ্চলিৰ সৃষ্টি হৈছে আৰু যিজন ঠিকাদাৰ ৰাজু আগৰৱালা আৰু হিয়ালাল কুৰ্মী নামৰ যিগৰাকী ব্যক্তি মাটি মালিকৰ বিৰুদ্ধে ইতিমধ্যে নকচাৰী দেৱেপাৰ থানাত ইতিমধ্যে পৰিল লোকে স্থানীয় ৰাইজে এজাহাৰ দাখিল কৰিব আৰু আৰক্ষীয়ে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে এই দুগৰাকী ব্যক্তিৰ বিৰুদ্ধে অতিকৈ লক্ষণীয় হ'ব